स्टूडेंट मौसम गीता रोंगियात साइसलकर घटना स्मखान काली मंदिर सोहरत भक्खनर बापे सागोली काटिला सुरे मंदिर सोहरत सागोली काटी मांख भगाबले लयसिल तिनि सुर क्रमे रुबुल दास पिंकु बैश्य आरु प्रणव बैश्य रोंगियार स्मखान काली मंदिर सोहरते भक्खनर बापे सागोली काटिले सुरर दले मंदिर सोहरते सागोली काटि सागोलीर मांख भगाबले लयसिल तिनि सागोली सुरे स्मखान काली मंदिर समी परे रुबुल दासर लगते पिंकु बैश्य आरु आन एजन सुरे सागोली भक्खनर चेष्टा सोमवार राइजे हाते लुटे करायत्त करिले रुबुल दासक किन्तु राइजर हातर परा पलायन करे प्रणव बैश्य सह आन एजन सागोली सुर राइजे करायत्त करा रुबुल दासक एकांक्षय लपालप्त थपा दिए राइजर अभियोग रुबुल दास सह एक तिनि सुरे प्राय मंदिर एरि दिया सागोली भक्षण करि आहिसे पिछत राइजे रंगिया रक्षी गतै दिए सागोली सुर रुबुल दासक মই অলপ আগে কি গম পালোঁ যে আমাৰ এই জয়ন্তীপুৰ কালী মন্দিৰত শ্মশান কালী মন্দিৰত মানে কি এই যিবোৰ এৰি দিয়া ছাগলী থাকে সেইবোৰ ছাগলী মানে আমাৰ গাঁৱৰে ৰুবুল আলী পিংকু বৈশ্য ৰুবুল দাস পিংকু বৈশ্য ইয়াতে মানে কাটি ফেলে ইয়াত খাই আছে মানে কি কাটিছে আৰু খোৱাৰ কাৰণে তাৰপিছত কালী মন্দিৰ চহৰতে খাইছে মানে কি কাটিছে সিহঁতে তাৰমানে সিহঁতৰ লগত আৰু এজন আছিলে সিহঁতে সেই দুজন পলাল একজন এই ৰুবুল দাস ইয়াতে ধৰি ৰাখিলোঁ মই আৰু আগে আগে মানে ৰুবুল দাসক মই লগ পালোঁ সি নদীত মানে ছাগলীটো ফাৱা বানিছে মানে প্ৰমাণ নোহোৱাকৈ তাৰপিছত মই ছাগলীটো নদীৰ পৰা আনি থ'লোঁ ইয়াত আগে পিছে মন্দিৰততো মন্দিৰে মোৰ মোৰ ঘৰৰ আগতে দেখা নাই মোৰ ঘৰৰ চাৰিটা হাঁহি সিহঁতে খাইছে মোৰ ঘৰৰ চাৰিটা হাঁহি হাতেলতে পৰিছে মন্দিৰৰ প্ৰায় বহুত ছাগলী ইয়াত এৰি দিয়ে কিন্তু এটা ছাগলীও নাথাকে ইয়াত এৰি দিয়া ছাগলী গোটেই মানে নোহোৱা হৈ যায় আজি এৰি দিলে ৰাতিপুৱালৈকে নাথাকে ৰাতিটো থাকিব আৰু ৰাতিৰ পিছতে ক'ত যায় কোনেও নাজানে আৰু আজি হাতেলতে ধৰাত পৰিলোঁ এইকেইটা এতিয়া এই ৰুবুল এইজনে ইয়াত আছে পিংকু বৈশ্য পলাল পিংকু বৈশ্যৰ লগত আৰু এজন কোনোবা পাগুৰি বান্ধা আছে নাম নাজানো তেওঁ পলাল এইখিনিয়ে পুলিচকে গতাই দিব লাগিব এতিয়া বেলেগটো ব্যৱস্থা নাই একো ৰহন মানে কি মই অলপ আগে